নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল এই মুহূৰ্তত লৈ আহিছোঁ এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ অহা বিছ ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব দশম শ্ৰেণীৰ পাঠদান অৰ্থাৎ বিছ ছেপ্টেম্বৰ অহা সোমবাৰ অৰ্থাৎ অহাকালি প্ৰতিটো শ্ৰেণীকোৰাত থাকিব পাৰিব ত্ৰিছজনকৈ ছাত্ৰ ছাত্ৰী প্ৰয়োজনত বৃদ্ধি কৰা হ'ব পাৰে শ্ৰেণীকোটাৰ শাকাৰ সংখ্যা আৰু পৰ্যায়ক্ৰমে আৰম্ভ হ'ব আন শ্ৰেণীৰো পাঠদান যিসমূহ বাকী আছে আজি অনুষ্ঠিত কেবিনেট বৈঠকৰ অন্তত শিক্ষামন্ত্ৰী ৰণজ পেগুৱে সংবাদ মেলত এই কথা জানিবলৈ দিছে লগতে শিক্ষামন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে যে প্ৰতিজন শিক্ষাৰ্থী আৰু শিক্ষকে কভিড বিধি মানি চলিব লাগিব উল্লেখযোগ্য যে যোৱা এপ্ৰিল মাহৰ মাজবাগৰ পৰা ৰাজ্যখনত আৰম্ভ হোৱা কভিডৰ দ্বিতীয় দৰৰ পৰিপ্ৰেক্ষিতত যোৱা আগষ্ট মাহলৈ ৰাজ্যৰ শিক্ষানুষ্ঠানৰ সময়ত পাঠদান সম্পূৰ্ণৰূপে বন্ধ হৈ আছিল আৰু শেহতীয়াকৈ ৰাজ্যখনত কভিডৰ সংক্ৰমণ হ্ৰাস পোৱাৰ পৰিপ্ৰেক্ষিতত চৰকাৰে যোৱা এক ছেপ্তেম্বৰৰ পৰা আন্তঃজিলা যাতায়াত ব্যৱস্থা মুকলি কৰাৰ লগতে পূৰ্বৰ বাধ্যবাধাকতাসমূহ যথেষ্ট শিথিল কৰি দিয়ে উচ্চতৰ মাধ্যমিকৰ স্নাতক আৰু স্নাতকোত্তৰ শ্ৰেণীসমূহৰ পাঠদান প্ৰক্ৰিয়াও শিক্ষানুষ্ঠানত আৰম্ভ কৰে এতিয়া চৰকাৰে দশম একাদশ শ্ৰেণীৰ পাঠদান শিক্ষানুষ্ঠানত আৰম্ভ কৰিব বুলি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱাই কৰা মন্তব্যত ছাত্ৰ ছাত্ৰী অভিভাৱকসকলৰ লগতে শিক্ষকসকলকো উৎসাহিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল আমাৰ দ্বিতীয় নম্বৰ খবৰটি হৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ কেৱল চাকৰি আৰু শিক্ষা লাভৰ লক্ষ্যৰে দল কৰিলে অসন্তুষ্ট আহিবই শিক্ষামন্ত্ৰী ৰনোজ বেগু শুক্ৰবাৰে বিজেপিৰ শিৱসাগৰ জিলা সভাপতিৰ দায়িত্বত আনুষ্ঠানিকভাৱে গ্ৰহণ কৰে ময়ুৰ বৰগোহে সুৰপী ৰাজকোঁৱৰৰ পৰা দায়িত্ব গ্ৰহণ কৰে বিজেপিৰ নেতা যুৱ নেতা ময়ুৰ ব্ৰগোহে অনুষ্ঠানত উপস্থিত থাকে অসম চৰকাৰৰ শিক্ষা তথা শিৱসাগৰ জিলা অভিভাৱক মন্ত্ৰী ডক্টৰ ৰণোজ বেগ আৰু মন্ত্ৰীগৰাকীয়ে নিজৰ বাহনত বিজেপি কৰ্মীক উদ্দেশ্যিত কেতবোৰ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে আৰু তেওঁ লগতে কয় যে কেৱল চাকৰি লাভৰ ক্ষেত্ৰত লক্ষ্য কৰি দল গঠন কৰিলে অসন্তুষ্ট আহিব আৰু জনগণৰ সেৱা কৰাত অধিক গুৰুত্ব দিয়ক স্বাৱলম্বী হোৱাৰ বাবে বহুত চৰকাৰী আঁচনি আছে কিন্তু বহুতে আঁচনিসমূহৰ বিষয়েই নাজানে ঠিকা লাভ কৰাৰ হাত বিজেপি দলৰ হৈ কাম কৰিবলৈ অহা দলসকল দলৰ প্ৰকৃত পূৰ্ণকালীন সেৱক নহয় বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে ইপিনে অহা উপ নিৰ্বাচন পৌৰসভা পঞ্চায়ত নিৰ্বাচন আৰু দুহেজাৰ চৌব্বিশ চনৰ লোকসভা নিৰ্বাচন আৰু দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচনত যাতে বিজেপিয়ে সৰ্বাধিক ভোট লাভ তথা আহন দখল কৰিব পাৰে তাৰ বাবে এতিয়াৰ পৰা কাম কাজত হাত লব বুলি উল্লেখ কৰে ডক্তৰ ৰনোজ পেগুৱে